फ्रेंड्स वेलकाम जनाइছোঁ মোৰ ব্লগলৈ ৰাতিপুৱা হ'ল ৰাতিপুৱা পূজা দিলোঁ পূজা দিয়াৰ পিছত পাকঘৰত সোমাইছোঁ চাহ অলপমান বনাই খাওঁ ৰাতিপুৱা মালপোৱা বনাই আছোঁ পাঁচ চামুচমান আটা লৈছোঁ राइस पाउडर दिছোঁ 2 চামুচ নিমখ দিছোঁ 2 পিঞ্চ মান बेकिंग सोडा दिছোঁ 2 পিঞ্চ মান দিছোঁ বেকিং সোডা बेकिंग सोडा दिले क्रिस्पी হয় তো কাৰণে দিছোঁ চিনি দিছোঁ 2 চামুচ আৰু পানী অলপ দি পেলাই অলপমান মানে আঠা থাকে গুলাই লম অলপমান কৰ্পূৰৰ টুকুৰা এটা ভৰাই দিছোঁ এটা এইটো নভৰালো হয় কিছুমানে ইলাচি ঢালে মই কৰ্পূৰ ভৰাই ভাল পাওঁ খোৱা কৰ্পূৰ দিছোঁ ৰিফাইন অইল দি দিছোঁ অলপ মালপোৱাত অলপ তেল বেছিকৈ লাগে মই কিন্তু যিমান পাৰোঁ মানে কমকৈ দিওঁ আৰু তেলখিনি ভালকৈ গৰম হ'ব দিছোঁ গৰম হ'ল এইখিনি ভাজি লৈ পেলাই ৰাতিপুৱা চাহখিনি খাই ল'ম খাই আজি ইনডোৰ প্লাণ্টছ কেইটা অলপমান চোৱা চিতা কৰিম মালপোৱাখিনি ভজা হৈ গ'ল কেইটামান আৰু কেইটামান বাকী আছে মালপোৱাখিনি চাউলৰ গুড়া দিলে ক্ৰিস্পি হয় সেইটো কাৰণে চাউলৰ গুড়াটো দিওঁ কিছুমানে নিদিও বনায় মই দিলে ভাল পাওঁ এইপিনে আমাৰ ৰঙা চাহ বহাইছোঁ ৰঙা চাহত আমি চাহপাতি নিদিওঁ এইটো পতঞ্জলিৰ দিব্যপ্ৰিয়া বুলি কয় তাত কিবা কিবি হাৰ্বছ দি পেলাই এইটো বনোৱা হয় তাতে আমি গুড় দিওঁ চিনিও নাখাওঁ আমি গুড় দি পেলাই খাওঁ চাহ ইপিনে আমাৰ মালপোৱাও হৈ গৈ আছে মালপোৱাখিনি ভজা হৈ গ'ল এতিয়া হাজবেণ্ডক দি দিওঁ চাহ আৰু ময়ো চাহ খাওঁগৈ
ৰাতিপুৱাৰ কামখিনি হৈ গ'ল। মই অলপ চাহ খাই পেলাই এতিয়া মানে বস্তুখিনি ধৰিমগৈ। আৰু আজি DIY এটা কৰিম, প্লান্টাৰ এটা বনাম। এইটো স্প্ৰে বটল লৈছোঁ। এইটো স্প্ৰে বটল একচুৱেলি এইটো ৰ'জ ৱাটাৰৰ বটল হয়। মই তাতে পানী ভৰাই পেলাই স্প্ৰে কৰি পেলাই পাতকেইটা কাপোৰ এখন দি মুচি দিওঁ। তেনেকুৱা মাজে মাজে কৰি থাকিলে পাতকেইটা ভাল হৈ থাকে, জিলিকি থাকে। সপ্তাহত এবাৰ কৰি দিওঁ মই। ঘৰৰ কামখিনি কৰা হৈ গ'ল। এতিয়া মই DIYটো আৰম্ভ কৰিম। আপোনালোকে চাই গৈ থাকিব। ফ্ৰেণ্ডছ, মোৰ ওচৰত এটা ৱেষ্ট মানে বক্স এটা আছে। এইটো ৰাইচ কুকাৰৰ এইটো কাৰ্টুন বক্স হয়। সেইটো দি পেলাই মই আজি প্লান্টাৰ এটা বনাম ডাঙৰকৈ। আৰু তাতে ব্ৰাউন পেপাৰৰ যোনবিলাক বেগ আছে সেইটো দি পেলাই মই কভাৰ কৰিম। তাতে আৰু কি কয় এইটো ষ্টেনচিলো ইউজ কৰিম, যোনটো আমি ৱালত মানে ইউজ কৰোঁ পেইণ্ট কৰিবৰ কাৰণে। সেইটোও ইউজ কৰিম। আপোনালোকে চাই গৈ থাকক। আপোনালোকৰ যদি ভাল লাগে আপোনালোকে ইয়াৰ পৰা অলপ চলপ আইডিয়া লৈ পেলাই বনাব পাৰিব আৰু ছেইম বনাব পাৰিব। আপোনালোকে চাই গৈ থাকক ভিডিঅ'টো। মই প্লান্টাৰ এটা বনাইছোঁ। তাৰ কাৰণে মই ষ্টেনচিল লৈছোঁ। পেইণ্ট লৈছিলোঁ, কিন্তু পেইণ্টটো মানে তাতে ভালকৈ ষ্টেনচিলত ভালকৈ নবহে। পিছত মই ফেব্ৰিক দি কৰিছোঁ। আৰু এইটোৱে ৱেষ্ট বক্স হয়। এইটো ৰাইচ কুকাৰ অনা আছিলে। আৰু এইখিনি হৈছে এইটো ব্ৰাউন কালাৰ পেপাৰ যোনটো বেগ আছে, সেইবিলাক কেৰি বেগবিলাক, সেইটো দি পেলাই বনাম, কভাৰ কৰিম। আৰু ফেব্ৰিকল লৈছোঁ পেষ্ট কৰিবৰ কাৰণে। এইকেইটা লাষ্টত ব্ৰাছ এইকেইটা নালাগিলে। আৰু এই লাঠিকেইটা মই তলত হেৰি কৰি দিম, লগাই দিম। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্টো কৰিব আৰু ছাবস্ক্ৰাইবো কৰিব। বেগটো মই কাটি লৈছোঁ। দুটামান বেগ লাগিছে, এনেকুৱা বেগ দুটামান লাগিছে কভাৰ কৰিবলৈ। ধুনীয়াকৈ প্লেন কৰি পেলাই পেপাৰটো লৈ ল'ব লাগে। তাৰপিছত মই ফেব্ৰিকলটো লগাই দি আছোঁ। গোটেইখিনি ল'ব পাৰি, কিন্তু মই লগোৱা নাই মাজৰখিনিত। ছাইডৰ পিনে অকল লগাইছোঁ আৰু কৰ্নাৰকেইটা কাটি দিছোঁ, যাতে এইটো ফ'ল্ড কৰিবলৈ ভাল হয়। প্ৰথমতে মই পেইণ্ট দি পেলাই চেষ্টা কৰিছিলোঁ, কিন্তু নোৱাৰিলোঁ, এইটো বেয়া হৈ যায়। তাৰপিছত মই পেঞ্চিল দি পেলাই ইয়াৰ শ্বেপটো মই ড্ৰ কৰি লৈছোঁ। তাৰ ওপৰতে হোৱাইট ফেব্ৰিক পেইণ্ট দি পেলাই কালাৰ কৰি লৈছোঁ। অকল হোৱাইট কালাৰ কৰি মানে ইমান ভাল লগা নাই। তাৰপিছতে মই ছাইডৰ পিনে এইটো গল্ডেন এনামেল আছিলে মোৰ লগত আনি থোৱা, সেইটো ছাইডৰ পিনে মই দি দিছোঁ। দেখাত অলপমান শ্বাইনিং এটা আহিব।
এনেকৈ কৰি মই গোটেইখিনি কৰি লৈছোঁ। এইটো ছেইম ড' চাৰিওপিনে মই কৰি দিছোঁ, ছেইম কালাৰে কৰিছোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, ছাবস্ক্ৰাইবো কৰিব আৰু কমেণ্টো দিব। কেনেকুৱা লাগিছে মোৰ প্লান্টাৰটো জনাব। কমপ্লিট হোৱাৰ পিছত দেখাত এনেকুৱা হৈছে। মই বেছি মানে ডিপ কালাৰ দিব বিচৰা নাই, লাইটলি থ'ব বিচাৰিছোঁ প্লান্টাৰটো, সেইটো কাৰণে মই গল্ডেন আৰু হোৱাইটতে দিছোঁ। ফ্ৰেণ্ডছ, আজি ইয়াতে শেষ কৰিলোঁ মোৰ ভিডিঅ'।